নমস্কাৰ বন্ধুসকল, মোৰ চেনেল নতুন এটা ভিডিঅ' সকলোকে স্বাগতম জনাইছোঁ, আদৰণি জনাইছোঁ। আজি যিহেতু কেই তাৰিখ হ'ল, আজি 27 তাৰিখে যিহেতু ৰিজাল্ট দিব, আজি হৈছে 26 তাৰিখ। যোৱা অহাকালি যিহেতু হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট দিব HSSC আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ আণ্ডাৰত HSSC নহয় HSSৰ মানে হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টটো দিব অহাকালি যিহেতু HSSৰ ৰিজাল্টটো দিব, গতিকে তাৰ ওপৰতে আলোচনা কৰিম আজি। কেনেকুৱা ধৰণৰ, কেনেকৈ ৱেবছাইটত আপোনালোকে ৰিজাল্টো চাব পাৰিব, কেনেকৈ চাব লাগিব, আপোনালোকক এফালৰ পৰা বস্তুখিনি দেখাম বাৰু, কেনেকৈ কি কৰিব লাগিব, কেনেকৈ ৰিজাল্ট আপোনালোকে চাব পাৰিব সেইটো বাৰু দেখাম। চাই থাকক ভিডিঅ'টো। এক্সামৰ এইখন নটিচ মানে ৰিজাল্ট 27 জুন 2022 ৰিজাল্টো দেখিছে। এইটো HSS ফাইনেলৰ ৰিজাল্ট মানে 12ৰ ৰিজাল্ট, 27 তাৰিখে দিব। কি কি ৱেবছাইটত আপোনালোকে ৰিজাল্টবোৰ চাব পাৰিব সেই ৱেবছাইটকেইটা বাৰু মই দি দিম। আপোনালোকে সেইকেইটা ৱেবছাইটত ক্লিক কৰিলে তাৰপৰা ৰিজাল্টটো নিজে নিশ্চয় উলিয়াই ল'ব পাৰিব। কি কি ৱেবছাইটত ৰিজাল্টটো দিব মই সেইকেইটা ৱেবছাইট বাৰু আপোনালোকে লিখি দিছোঁ। ইয়াৰ পিছৰখিনি চাই থাকক কি কি ৰিজাল্ট ওলাব সেইকেইটা। HSResults.NIC.in, AHSSC.NIC.in, তাৰপিছত AssamResults.in, Results.Shiksha, IndiaResults.in সেইকেইটা ৱেবছাইটত আপোনালোকে ৰিজাল্টবিলাক চাব পাৰিব HSSৰ ৰিজাল্টবিলাক। এইকেইটাত ক্লিক কৰাৰ লগে লগে এই এনেকুৱা এখন হেৰি আহি যাব। এইখনত আহি যোৱাৰ লগে লগে আপোনালোকে ৰোল আৰু নম্বৰটো ভৰাই দিব। ৰোল আৰু নম্বৰটো ভৰাই দিয়াৰ পিছত আপোনালোকৰ ৰোল আৰু নম্বৰ হিচাপে আপোনালোকৰ মাৰ্কশ্বিটখন ওলাই যাব। এইখন এনেকুৱাকৈ মাৰ্কশ্বিটখন ওলাব। এনেকুৱাকৈ মাৰ্কশ্বিটখন ওলাই ল'লে আপোনালোকে গম পাব আপোনালোকৰ ৰিজাল্ট কি হৈছে মাৰ্ক হিচাপে। ৰোল নম্বৰ আপোনালোকৰ ৰিজাল্টটো গম পাই যাব, ফাৰ্ষ্ট ডিভিজন, ছেকেণ্ড ডিভিজন, থাৰ্ড ডিভিজন যি হয় আৰু। আৰু যেতিয়া যদি লেটাৰ পায়, লেটাৰ পোৱা সেইটোত LL বুলি লিখা থাকিব পিছফালে, মেট্ৰিকতো সেনেকুৱা জানেই, গতিকে সেইখিনিয়ে প্ৰচেছ। এনেকুৱাকৈ আপোনালোকে ৰিজাল্টবিলাক চাব পাৰিব। আপোনালোকৰ ভাইটি ভণ্টি বা নিজৰ বা দাদা বাইদেউ যিয়ে নহওক, যিসকলে ৰিজাল্ট চাব বিচাৰে এইটো প্ৰচেছৰে ৰিজাল্টটো চাব। মাৰ্কশ্বিট ওলাব, ৰিজাল্টটো চাই দিব, তাৰপিছত গম পাই যাব ৰিজাল্ট ওলালে আৰু কি ডিভিজন পাইছে, গতিকে এইখিনি প্ৰচেছ। ভিডিঅ'টো এইখিনিলৈকে চোৱাৰ বা বহুত বহুত ধন্যবাদ সকলোকে। যদি ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিব, আৰু যদি চেনেলটো নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব নাপাৰিব। ধন্যবাদ।